এলাগি নকৰে মাতৃভাষাক সরকারে লওয়া সিদ্ধান্তৰ জৰিয়তে শিক্ষার্থী সকল উপকৃত হে হ'ব প্ৰণালীবদ্ধভাৱে ইংৰাজী শিক্ষা প্ৰদান কৰা হ'ব বুলি মন্তব্য কৰে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে আমি অসমীয়া ইংৰাজী দুয়োটা ভাষাৰে গুৰুত্ব আছে আৰু আমি আমাৰ মাতৃভাষাৰ মাধ্যমৰ কোনো শিক্ষা অনুষ্ঠানৰ পৰা মাতৃভাষা প্ৰত্যাহাৰ কৰাৰ কোনো সিদ্ধান্ত লোৱা নাই আমি ভৱিষ্যতেও নলওঁ আমাৰ মাতৃভাষাৰ মাধ্যমৰ বিদ্যালয়সমূহ যেনে আছে তেনেই থাকিব কিন্তু তাৰ সমান্তৰালকৈ তাৰ লগে লগে আমি আমাৰ ছাত্ৰ-ছাত্ৰীসকলক যাতে ইংৰাজী শিক্ষাও যাতে দিব পাৰোঁ প্ৰণালীবদ্ধভাৱে সৰুৰ পৰা তাৰ কাৰণেহে দুটা বিষয় ইংৰাজী মাধ্যমত গণিত গণিতৰতো নিজা ভাষা থাকে বা মেথেমেটিক্স মেথেমেটিক্স আৰু ছায়েন্স এইকেইটা আমাৰ ইংৰাজী ভাষাত দিয়াৰ হ'ব পাঠ্যক্ৰমী লগত আমাৰ ভূগোল আৰু বুৰঞ্জী দুটা নতুন বিষয় ইন্ট্ৰডিউচ হ'ব ভূগোল বুৰঞ্জী দুয়োটা মাতৃভাষাতে থাকিব গতিকে মাতৃভাষাও অনুশীলন কৰিব ইংৰাজী ভাষাও অনুশীলন কৰিব ছাত্ৰ ছাত্ৰীসকল তাৰ দ্বাৰা উপকৃত হ'ব ডিগবৈত বীৰ লাচিত সেনাৰ কেন্দ্ৰীয় সমিতিৰ সংবাদমেল 2 আগষ্টত ডিগবৈত বীৰ লাচিত সেনা কৰ্মীৰ ওপৰত লাঠি চালনাৰ ঘটনাক তীব্ৰ গৰিহণা সংগঠনটোৰ মাৰ্গেৰিটা মহকুমা আৰক্ষী বিষয়া হেমন্ত বড়ো আৰু তিনিচুকীয়া সদৰ থানাৰ আৰক্ষী বিষয়া পৰাগজ্যোতি বুঢ়াগোহাঁইক নিলম্বনৰ দাবীত ৰাজ্যজুৰি প্ৰতিমতি দাহ কাৰ্যসূচী ঘোষণা বীৰ লাচিত সেনাৰ কাৰ্যালয়ত মাৰ্গেৰিটা মহকুমা আৰক্ষী বিষয়া হেমন্ত বড়োৱে প্ৰৱেশ কৰি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিৰ সন্মুখত জ্বলি থকা চাকি গুৰিয়াই ভঙাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰে সংগঠন তিনিচুকীয়া সদৰ থানাৰ আৰক্ষী বিষয়া পৰাগজ্যোতি বুঢ়াগোহাঁয়ে বীৰ লাচিত সেনাৰ সৈনিকক এনকাউণ্টাৰ কৰাৰ ভাবুকিক তীব্ৰ প্ৰত্যাহ্বান জনাইছে সংগঠনটোৰ নেতাই আৰক্ষী বিষয়াদ্বয়ক ৰাজহুৱা ক্ষমা খোজাৰো দাবী জনাইছে বীৰ লাচিত সেনাৰ সৈনিকক প্ৰহাৰ কৰাৰ প্ৰতিবাদত অসম বন্ধ কাৰ্যসূচীৰো ঘোষণা কৰাৰ হুংকাৰ দিয়ে এজনী ছোৱালীক কেনেকৈ আমাৰ এগৰাকী সৈনিকক এজনী মহিলা সৈনিকক কেনেকৈ পুৰুষ পুলিচে হাত দিব পালে তাৰ উত্তৰ লাগিব আৰু যদি এছ ডি পিঅ'ই ক্ষমা নোখোজে আৰু এছ ডি পিঅ'ক ছাছপেণ্ড নকৰে এইটো বিষয়ত অসম উত্তাল হ'ব আৰু কোনোবাই লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিত জ্বলি থকা চাকি গোৰ মাৰি ভাঙিব তেওঁক লাগিলে এছ ডি পিঅ' নহয় তেওঁক যিমান ওপৰৰ পদবী নহওক সেইটো কাম ইয়াত কৰিব দিয়া নহ'ব আৰু এছ ডি পিঅ'ক ছাছপেণ্ড কৰিব লাগিব চি এ এৰ বিৰুদ্ধে আন্দোলন কৰিলে সময়হে নষ্ট হ'ব তাৰ বাবে একো নহয় চি এ এ বিৰোধী আন্দোলনকাৰী কটাক্ষ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ চি এ এ আন্দোলনৰ জৰিয়তে একাংশই চাকৰি ঠিকা লোৱাৰ বাহিৰে একো নহ'ল আন্দোলনৰ ফলত অসমত বহু ৰাজহুৱা সম্পত্তি ধ্বংস হ'ল বুলিও মন্তব্য কৰে ভৱেশ কলিতাই আন্দোলন কৰাবিলাকে কৰি যাব আমি আমাৰ চৰকাৰৰ যি কাম আছে আমি কৰি যাম ইতিমধ্যে আইনত পৰিণত হৈছে আইনত প্ৰয়োজন হোৱাৰ পিছত ইয়াক বহুতে কৈছিলে আমি বাতিল কৰিম বাতিল কৰি কোনোবা কোনোবাই চাকৰি পালে কোনোবা কোনোবাই ঠিকা ল'লে কোনোবাই কোনোবাই সাংসদ হ'ল তো সেইবিলাক কাম কৰিব পাৰিব পাব্লিকৰ সম্পত্তি লছ কৰিব পাৰিব সময় নষ্ট কৰিব তাত বাহিৰে একো কৰিব নোৱাৰে তাৰমানে আন্দোলনক লৈ কোনো ধৰণৰ প্ৰভাৱ ৰাজ্যখন নপৰে আৰু জনগণ সচেতন আছে এতিয়া জনগণ আৱেগত বশৱৰ্তী নহয় কিছুমানক অকণমান বেলেগ ধৰণে ফুচলাই হওক কিবা কৰি হওক নিবলৈ চেষ্টা কৰিব কিন্তু জনতাই উন্নয়ন বিচাৰে যদি কা আন্দোলন নহ'লে হয় অসমত 2000 কোটি টকা ইনভেষ্ট কৰিবলৈ জাপান আগবাঢ়ি আহিছিল গুৱাহাটীত যিখিনি লছ হ'ল সেই আন্দোলনকাৰীসকলে দিব নেকিব নাই মই আজি প্ৰশ্ন কৰোঁ তেওঁলোকক তেওঁলোকে অসমখনত যি লছ কৰিলে উঠি অহা যুৱ প্ৰজন্মক যিখিনি লছ কৰিলে মই ভাবোঁ আন্দোলন কৰি অসমখনত যি শান্তিৰ পৰিৱেশ বিৰাজ হৈ আছে ইয়াত অশান্তি সৃষ্টি কৰি সমাজখনক খণ্ডিত কৰাৰ তেওঁলোকক কোনো অধিকাৰ দিয়া নাই তেনেকুৱা এইটো কোনো বিধায়ক হোৱাৰ নিমিত্তে দেখাই পালে এটা পলিটিকেল পাৰ্টি গঠন হৈছিল কা আন্দোলনৰ নামত কি হ'ল এজনো বিধায়ক নাপালে যদি ইমানেই ৰাইজে ছাপোৰ্ট কৰিছিল বিগ জিৰ' কিয় হ'ল অন্য এটা দলে মাত্ৰ এটা পালে তাকো শিৱসাগৰতহে পাইছে অসমৰ অন্য প্ৰান্তত পাবলৈ সক্ষম নহ'ল ঠিক তেনে এজনে সাংসদ হৈ গ'ল কা আন্দোলন কৰি তাত বাহিৰে ৰাইজৰ কি হ'ল অসমৰ জনগণে যে আন্দোলন কৰিছিল তেওঁলোকেই কি পালে